মই বনশ্ৰী এটি কবিতা আবৃত্তি কৰিবলৈ ওলাইছোঁ। কবিতাৰ শিৰোনাম সাগৰ দেখিছা। কবি দেৱকান্ত বৰুৱা। সাগৰ দেখিছা, দেখা নাই কেতিয়াও, ময়ো দেখা নাই, শুনিছোঁ তথাপি নীলিম শলীৰ ৰাখি, বাধাহীন উৰ্মিমালা আছে দূৰ দিগন্ত ব্যাপী। মোৰ এই অন্তৰখনি সাগৰৰ দৰে নীলা, বেদনাৰে দেখা নাই তুমি, উঠিছে মৰিছে য'ত বাসনাৰ লক্ষ্য ঢৌ, তোমাৰেই স্মৃতিসীমা চুমি। শুনা নাই মোৰ সাগৰত তুমি, শুনা নাই ধুমুহাৰ উত্তলা সংগীত, বুজা নাই অনুভৱ কৰা নাই ফুলনিত বসন্তৰ কোমল ইংগিত। দেখিছাতো ৰামধেনু, বাৰিষাৰ ডাৱৰত পোহৰৰ মোহন গৌৰৱ, প্ৰেমৰ পোহৰ দীপ্ত মোৰ হিয়া আকাশত, দেখিছানে ৰঙৰ উৎসৱ। মাজনিশা সাৰ পাই শুনিছানে কেতিয়াবা কেতেকীৰ হিয়া বগা মাত, ভাবিছানে এটি বাৰু পক্ষীৰ ডিঙিত কান্দে মানুহৰ বুকুৰ সংবাদ। ধন্যবাদ।